ভৱনাইসকল অসুৰৰ পত্নী হৈও বৃন্দে যে মহাপতি, এই কথাটো বৈকুণ্ঠত থাকি লক্ষ্মী আৰু নাৰায়ণ, কৈলাসত থাকি মহাদেৱ আৰু পাৰ্বতীয়ে গম পাই গ'ল। এতিয়া হওক প্ৰথম দৃশ্য। এই বৃন্দাৰ স্বামী বীৰভদ্ৰ অসুৰ বাৰু কোন আছিল? বৃন্দাৰ স্বামী বীৰভদ্ৰ অসুৰ বাৰু কোন আছিল? হে পৰম শ্ৰদ্ধাৰ মাধৱাই মাতৃসকল, শ্ৰীমদ ভাগৱতত থকা মতে দক্ষৰ যজ্ঞত যেতিয়া সতীয়ে দেহ ত্যাগ কৰিছিল, এই বাতৰিটো প্ৰথমতে নাৰদ মুনি আহি মহাদেৱক কৈছিল। আৰু নাৰদৰ মুখৰ পৰা মহাদেৱে সতীৰ মৃত্যুৰ বাতৰি পাই খঙত ৰব নোৱাৰি মহাদেৱে কাল ৰূপ ধৰি নিজৰ জটাটো হিমালয় পৰ্বতত আছাৰি দিছিল। আৰু লগে লগে সেই বীৰভদ্ৰ অসুৰৰ জন্ম হৈছিল। আৰু বীৰভদ্ৰ অসুৰে গৈ দক্ষৰ যজ্ঞ নন্দ ভণ্ড কৰি পানী কৰি থৈ আহিছিল। এতিয়া চাওক, সেই বীৰভদ্ৰ অসুৰ ইমান চতুৰ আছিল, কি কৌশল কৰি তেওঁ মহাদেৱক আৱেগিক কৰি অমৰত্ব বৰ লাভ কৰিছিল। একদিনা বীৰভদ্ৰ ৰৈ নাথা অৰণ্যৰ মাজত প্ৰৱেশ কৰি একমনে মহাদেৱ ও বাবা বুম ভোলা বুম ভোলা বুম ভোলা ওটা কুটি কৰিছো আমাৰ দৰখন দিয়া। মহাদেৱক ধ্যান কৰি এনেকৈ 12 বছৰ পাৰ হৈ সন্তুষ্ট হৈ মহাদেৱে বীৰভদ্ৰ ঐ উঠা উঠা বীৰভদ্ৰ, চকু মেলি চোৱা, সত্য কৰি কৰো মই, কি বৰ লাগে কোৱা। বীৰভদ্ৰই বোলে বাবা ধৰিছো হে বাবা ভোলানাথ, তোমাক ধ্যান কৰি মোৰ 12 বছৰ কেনেকে অতিবাহিত হৈ গ'ল মই নিজেই নাজানো। বাবা চোৱা, মোৰ ভৰি হাতবিলাক জতৰ হৈ গৈছে। 30 চলি ক'ত আছে ক'ত নাই মই তেওঁলোকৰ খবৰ ল'ব পৰা নাই। মনত কৰা, বিপদৰ সময়ত মই তোমাক লগ দিছিলো। অতীতৰ কথা মনত কৰা বাবা, বিপদৰ সময়ত মই তোমাক লগ দিছিলো। কৃতজ্ঞতা স্বীকাৰ কৰা, মোৰ দুখ বুজি মোক এনেকুৱা বৰ তুমি প্ৰদান কৰা। কোনো স্থানে কোনো কালে এতিয়া চাওক ৰাইজ, ভক্তৰ সামান্য স্তুতিতে মহাদেৱ সন্তুষ্ট হৈ যায়, অৰ্থাৎ ভুলি যায়। সেইবাবে তেখেতৰ আন এটা নাম ভোলানাথ। মহাদেৱক বীৰভদ্ৰ অসুৰে আৱেগিক কৰি দিলে। কি কোৱা বীৰভদ্ৰ, কোনো স্থানে কোনো কালে তোমাৰ মৰণ হ'ব নালাগে। মানে তুমি অমৰ হ'ব খুজিছা, মনৰ বাঞ্ছা পূৰ্ণ হওক বাছা। কথাস্তু দিয়া বৰ দিলা শুনো ভাবি বীৰভদ্ৰক চাই শিৱই বোলে বীৰভদ্ৰ শুনা হবচোন, কোন স্থানে কোনো কালে তোমাৰ নহৈব মৰণ, আজিৰ পৰা তোমাৰ নাম হওক জলন্ধৰ। আর শিবে বলে জলন্ধর শুনাব চরণ
তুমি অমর হয়ে গলা এই ত্রিভুবন তোমাক বধিব পৰা কাৰো কপাল নাই কাৰো পৰীক্ষা নাই তুমি মুক্ত মনে বিচৰণ কৰি ফুৰা বীৰভদ্ৰ আৰু আজিৰ পৰা তোমাৰ নামটো বীৰভদ্ৰৰ পৰিৱৰ্তে মই জলন্ধৰ কৰি পেলালো জলন্ধৰ নামেৰে তুমি ত্ৰিজগতত পীড়িত হৈ পৰিলা অমৰত্ব বনময় গুৰিৰু প্ৰদান তুমি মুক্ত মনে বিচরণ